Come fa rossa, ambarza, mi basta me. পাপা, তোমাৰ কিন্তু চেলুনখনত ময়ো শিকিবলৈ আহিছো, এই চুলি কাটিবলৈ। গৰম উঠা গোটেই মাহটো চুলি কাটিবলৈ শিকিম। সেইকাৰণেতো তোক লৈ আহিছো, অলপ কামবোৰ শিক বোলো। পিছত চাকৰি বাকৰি নাপালে এইবোৰ কৰিয়ে খাব লাগিব। মাৰে আকৌ আহিবলৈকে নিদিয়ে, এক্সট্ৰাকে কাম এটা শিকি থলে ভালহে। আজি হেৰি কোনোবা কোনোবি আহিলে তয়ো অলপ কাটি চাবি চুলিটো কেনেকুৱা খায়। অঁ তোৰ আকৌ সব শিকিব লাগে, মানুহে খেলা ধূলাও কৰিব লাগে, পঢ়িবও লাগে, মাক দেউতাকক কামত সহায়ো কৰিব লাগে। অ' এতিয়া কি খবৰ? এই ভালেই ভালেই, হৰমোহন কাই চুলি কাটিব নেকি? আহক। নাই নাই, মই চুলি নাকাটো, মোৰ ভজ্জা ল'ৰাটোহে লৈ আহিছোঁ চুলিটো কাটিবলৈ। তাৰ বহুত চুলি হৈ গৈছে বোলো, চুলি কিনি কাপে আনোগে। এই কাটি দেহোঁ কাটি দিয়া, ভালকৈ কাটি দিবি খালি আকৌ দেই। এই হৈ যাব হৈ যাব, আপুনি ইয়াতে বহক। মই সেই আমাৰ ৰুণক শিকাইছোঁ নহয় চুলি কাটিবলৈ, ইয়ে কাটিব পাৰিব সৰু ল'ৰা কথা। নালাগে নালাগে শইকীয়া, তুমিয়ে কাটি দিয়া। এই তোমাৰ ল'ৰাক কাটিব নালাগে, দিবলৈ ইমান সৰু ল'ৰাতে কি কাটিব চুলি? এই মজা কাটন দিব মই কৈছোঁ নহয়, মোৰ ল'ৰাহে, মই শিকাইছোঁ নহয়, টেনশ্যনেই নল'ব আপুনি। মই আছোঁ নহয়, টেনশ্যনেই নল'ব, মই চাই থাকিম নহয় কেনেকৈ কাটে। ঠিক আছে বাৰু, চুলিখিনি কাটি দিব লাগে সোনকালে সোনকালে, কটোৱাই পেলাই নি লৈ যাওঁ। আমাৰ ল'ৰাই ধুনীয়াকে কাটি দিব, ঐ ৰুণ ভালকে কাটি দে। পুৱাই মোৰ ভতিজা ল'ৰাটো চুলি সোপা কি হ'ল সোপা, খুলি আহিলে যে গোটেই সোপা একদম কেটেলা পোটো ৰকম হৈ গ'ল যে। এইটো চেহাটো এইটো কি কৰি পেলালে হয়, কেনেকুৱা কেটেলা ফুটো নিচিনা লাগিছে দেখিবলৈ, সৰিয়া চেহেৰা বদলি হৈ গ'লচোন, ঘৰত এতিয়া মাকে চিনিয়ে নাপাব। ওই তেজখোৱা এখন কি কৰিলি তই চুলিসোপা, কি হ'ব এতিয়া, এইটো ভাগৰ চুলিখিনি লাগিছে আৰু দেখিবলৈ। ঐ হনি, একে ঘোচা নাকবেন এটা ভাগি যাব, ইয়াক কি কৰিলি তই, মোৰ ভতিজালতে কি কৰিলি, মুখখন চেহাটোৱে বদলি হৈ থাকিলে যে, মাকে এতিয়া ঘৰত ইয়াক চিনিয়ে নাপাব, হ'লে কৈ দিছোঁ ভালে ভালে ঠিক কৰ, নহ'লে তোৰ চুলিখিনিও এনেকুৱা কৈ পেলাম আকৌ। বৰ একেবাৰে টেনাম ষ্টাইল কৰ নহয় এতিয়া, মুখখন চাগে যায় এনেখনত, হা মানুহে তোক দূৰতে দেখিলে দূৰ পাই পেলাব যেনেকুৱা তহে ৰূপ ল'লে তোৰ চুলি খোপাই। সঁচাকৈ বৰ ভয়ানক লাগিছে অ' ল'ৰাটো দেখিবলৈ। ও ভাইটি মই অলপ ঠিক কৰি দিওঁ আহাচোন। অঁ শইকীয়া, ভালে ভালে ইয়াৰ চুলিখিনি ভাল কৰি দিয়ক, নহ'লে কিন্তু আপোনালোকৰ চেনুল তেনুল চব ভাঙি পেলাম, আকৌ গোটেই আইনা চাইনা টুকুৰা টুকুৰকৈ ভাঙিম এতিয়া। অ' সেইখন নকৰিব ৰ'ব ৰ'ব, এইখন নতুনকৈ খোলা চেলুন, গোটেই হেৰি গোটাই থোৱা গাঁথনি ধন ভাঙি এইখন বনাইছোঁ, টাইল চাইল লগাইছোঁ, এইবোৰ কাম নকৰিব পাই। মই আপোনাৰ ভজ্জালাটো এতিয়া ঠিক কৰি দিছোঁ ৰ'ব। তেনেহ'লেনো সৰু ল'ৰাটোক কেলৈ দিলে আপুনি সেই চুলি কাটিবলৈ, আপোনাৰহে ভুল, মই এতিয়া ঠিক কৰি দিছোঁ। অ' ভাইটি এখিলা আহা এখিলা আহা, কৃষ্ণ ভাল হৈ গ'লে হয় চুলিখিনি কাটি দিওঁ বাৰু, ঠিক হৈ গ'ল এতিয়া। এইটো আকৌ কেনেকুৱা ধৰণৰ কাট দিলে, এইটো দেখোন গোটেইটো গজনি গজনি লাগিছে। চুলিয়ে যিটো ৰূপ লৈছিলে সেইটো ঠিক কৰিবলৈ যাওঁতে যাওঁতে মিলাওঁতে মিলাওঁতে এনেকুৱা হৈ গ'ল। একো নহয় দিয়ক, আকৌ এসপ্তাহৰ পিছত ধুনীয়াকৈ আকৌ গজি আহিব লাহে লাহে, এমাহৰ পিছত আকৌ আগৰ নিচিনা হৈ যাব। যদি চুলি কাটিব নাজানে কিহৰ কাৰণে হেৰি চেলুন খুলি বহি আছে,
ঘৰত ঘোঁৰা ঘাঁচ কাটি থাকিব, গম পাইছে না নাই? কেনেকুৱা কৈ পেলালে বাৰু ল'ৰাটোৰ চেহেৰাটো? হা, ঘৰত মই এতিয়া কি বুলি কমগে বাৰু? নাজানে যদি কিহৰ কাৰণে চুলি কাটিবলৈ বহি আছে চেলুন খুলি। হ'ব হ'ব যক, যক পইচা চইচা নালাগে যক, বেয়া পাইছোঁ, একদম বেয়া পাইছোঁ। মই ভাবিছিলোঁ বোলো শইকীয়াই নতুনকৈ চেলুন খুলিছে, ভাৰমণিটো বোলো ভতিজাটো সেই চুলিখিনি কটাই কওঁগৈ মাজে মাজে, ময়ো বোলো দাড়ি চুলি কাটিবলৈ আহিম। নাহো আৰু এইখনলৈ আহি পেলাইনি, নিজৰ চেহেৰা বৰবাদ কৰিবলৈ নাই। বল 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 যাওঁগে, ইয়াত থাকি লাভ নাই, তোৰ চেহেৰা যি কৰিব লাগে কৰিলে, এমাহৰ পিছতহে ঠিক হ'ব। কি কৰিলি হয় মোক গোটেই মানে সন্মানে শেষ কৰিলি আৰু, তই কি কৰিলি বাৰু? এইবোৰ তই শিকিম বুলি কৈ পাৰিম বুলি শেষ কৰিলি কাৰণেহে মূৰততো একোডাল নাই, গৈছো গম পাইছে নাই, তাৰ মূৰত একোডাল নাই, তাই চুলি কাটিবলৈ শিকা নাই, শিকিলো শিকিলোকে কৈ উস্তাদি মাৰিছ। হে, বদনাম কৰিলি চেলুনখনৰ, এতিয়া আহিব নে নাহে মানুহ ঠিক নাই এতিয়া। যাগে যা, নাহিবি ঘৰত কিতাপ উলিয়াগে, তোৰ দ্বাৰা নহ'ব এইবোৰ কাম, পগে যা। খাবলৈ যাবি? পিছফালে গোটেই লিচুজোপা ভৰ্তি হৈ আছে, বল খাওঁগে বল। মই তোক ডাং মাৰি দিছো, তই খেৰৰ ওপৰত উঠি পেলাই চিঙি আনগে যা। এই পামগে এতিয়া, এই ডাঙৰ ঠোঁটটোহে চিঙিম এতিয়া, কোনো নাহোতে চিঙি লওঁ, নহ'লে ঘৰৰ মানুহ ওলাই আহিলে দিবহে মোক। তই ভালকে দেখিবি দেই, খেৰবোৰ অলপ পিছল হয় আকৌ, আমি এইফালেতো সোমাই যাম ভাস্কা, তহঁতি আকৌ ডাঙৰ নহয় নহয়, সৰু সৰু যে ইমান এটা দিগদাৰ নহয় বাৰু, চিঙি চোৱা দেই। ঐ কেছখন হাত মোৰ লেচু যোৱা শেষ নকৰিবি, মই সেইকেইটা বিকি পেলাই পইচা পাম বুলি ভাবি আছিলোঁ। মোৰ নামো ৰমলা নহয়, এইবোৰ নকৰিব আইতা, এনেই মই গালি খাই গৈ দিয়া নাই ঘৰত, কথা কৈ দিলো, কাউ গালি পাৰিব। মই শিকাত কম, নাক কি চুপাবলৈ শিকাইছা নেকি? হে চুপাবলৈ শিকাই চাবলৈ, এইবোৰ শিক্ষা দিছা সেইবিলাকে কম, এইবোৰ নকৰিব আইতা, এইবোৰ নকৰিব আপুনি।